So, well, hello guys, this is Obastha Bar. Apna loka sese Obastha Travel Food and Culture. So, aaj yahi kuch Juhat, Juhat toh block toh deal varo. So, apna thega. So, ami Sumit, aur apna ma Gromar. Mane junto so Notice Beauty Season 3. Juhat toh junto so ase. Yeah, Gromar 01 Jai Singh. So, atya kaili ase so aaj yahi ami ahi kulo. So, atya ami rumor aso. Yeah, ro. So, kaili so ase. Gromar toh lagi jano. Lagi. So, Kyle is over. No, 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 কি জয়দা মানে ঘরে যোৱাই নাই এ আমাৰ সৌৰ কৈ আছে আৰু বলে ট্ৰফি লৈ জানে ওতে এবে বেগতটো আৰু আছে মানে সৌ কৰি আছে গ্ৰোমাৰো হৈ আছে সব আৰু মানে সো কাইলে আৰু হৈ যাব আজি আৰু অকমান আমি কোল্ড ড্ৰিংকছ লিংকছ আনিছো লক্ষীমপুৰ নেক্সট লক্ষীমপুৰ সো আছে ব্লগ আহি যাব তো সব পুনৰ কইন দিব বলে লক্ষীমপুৰ তো চাই থৈ বাৰু গুড মৰ্নিং গাইস ৰাতিপুৱা হৈ গল সো তে আমি সোলে উলাই আছো বাকি আৰু এতিয়া গা চাদু হৈ গল আৰু নাম গাই এফালে মানস দা দেখিছেনে সব ফ্লেট হৈ একদম পোন প্ৰথমে মই উঠিলো আৰু না উঠি পেলাই তাত বাথৰুমত গৈছো মই হ্যাঁ আমার ন চালি So guys, sit down. Sole, mane dekha ja mujhe town ki baati bhi. Haan? Tab isse mane dopan bazaar ja pe baise tak bazaar kodi mein liya ro ja maro. Tab isse saare ka baat ek sole log pass. Jaamine? So guys, sit down. So ahi pai gulu hi. Apile mane tia akuman stage grooming hoye se. Apile. Aro amar joy day grooming kora se baki aro apile kisse na. এপিনে মেকআপ হৈ আছে তাত তাত মেকআপ হৈ আছে আৰু লাইটিং বেগৰা চেকিং হৈ আছে বাকী কোৱালিটি কেনেকুৱা আহিছে ক'ব আইফোন 13 প্ৰ মেক্স চ' চাই থকা কৰোঁ তাৰপিছতে অলপ দেৰি পিছত হেৰি হ'ব মেকআপ হ'ব তাৰপিছত আৰু মেকআপৰ পিছতে শ্ব' ষ্টাৰ্ট হ'ব চ' সুমিত চ' এয়া আমাৰ মিষ্টাৰ সুমিত আৰু আছে এয়া মিষ্টাৰ ইয়াৰ মেকআপ হৈ গ'ল তাৰপিছত আৰু এতিয়া ছাবটাইটেল হেৰি হেৰি কৰি আছে মানে চাই আছে চ' ব্লগটো সেইফালৈকে চাই দিব বাকী চাই থাকক আৰু এইফালে হৈ আছে লাইটিং দেখিছে নহয় লাইটিঙৰ কাৰণে কোৱালিটিটো ইমান ভাল নাপাব পাৰে এইপিনে হৈ আছে জয়দা এইফালে গ্ৰুমিং কৰাই আছে এয়া জয়দা যাৰ লগত আছিলে মানে এইফালে কিটছৰ হৈ আছে চ' মিউজিক বজোৱা নাই মিউজিক বজাব এতিয়া আৰু এইফালে ছাবটাইটেল চুজ হৈছে অঁ কি টেলেণ্ট হৈ আছে টেলেণ্টৰ মানে কোনে কি সেইটো লিখি আছে বাকী চাই থকা আৰু গাইছ ইয়াতে মানে ব্ৰাইডেল মেকআপ আৰু ব্ৰাইডেল মেহেন্দি কম্পিটিশ্যনো চলি আছে তো এইপিনে দেখিছে নহয় এইফালে কম্পিটিশ্যন হৈ আছে আৰু এয়া চ' আমি মানে অলপ মেকআপ চেকআপ কৰি মেলি ভালকৈ দেখাই আছোঁ আৰু এইফালে মেকআপ হৈ আছে চ' এয়া আৰু গাইছ এয়া নামৰাতাবাৰ মিছৰ গ্ৰুমিং দি আছে চ' কিবা এটা কৈ দিয়া শ্ব'টোৰ নাম হৈছে নৰ্থ ইষ্ট বিউটি ছিজন 3 এতিয়া কৈ দিছো নৰ্থ ইষ্ট বিউটি ছিজন 3 এয়া শ্ব'টোৰ নাম চ' চাই থাকক আৰু গাইছ এইফালে মেকআপ হৈ আছে হাই এটা দি দিয়া এইফালে মেকআপ হৈ মানে মেকআপ আৰ্টিষ্ট আমাৰ বাকী এইপিনেও হৈ আছে আৰু মেকআপ এতিয়া চাই থাকক আৰু এইপিনে আৰু এইফালে শ্ব' হ'ব মানে ইয়াত আৰু আমি য'ত শ্ব' কৰি আছোঁ তাৰ নাম হৈছে হেৰি জয়হীন থিয়েটাৰ ক্লাব নে কি আছিলে তেনেকুৱা আছিলে চ' গাইজ মেকআপ হৈ গ'ল কেনেকুৱা হৈছে ক'ব ইমান বেছিকৈ মেকআপ কৰা নাই মানে কৰিলে বেছিকৈ মেকআপ কৰিলে মানে ভাল নালাগে চ' মেকআপ চেকআপ হৈ গ'ল আৰু তাৰপিছত ড্ৰেছটো কৰিম এইপিনে মেকআপ আৰু ড্ৰেছ হৈ গ'ল ড্ৰেছটো চাই লওক এয়া এইফালে এখন চেলেং টাইপৰ এখন লৈছোঁ এখন গামোচা তাৰপিছত তলতে এইটো ধুতি চ' দেখাই আছোঁ বাকী এতিয়া শ্ব' ষ্টাৰ্ট হ'ব আৰু
গাইস আমার গুলাব জামিস তুমি বড় হলা ন নাম তো কই দিয়া গুনগুন সোনোয়াল আর তুমি মিস না তিন নাম তো কই দিয়া উপাসা সোনোয়াল গাইস প্রথম ট্রেডিশনাল রাউন্ড তো হই গল এটা ওয়েস্টার্ন রাউন্ড অর ড্রেস কইলো এরা তো মেকআপ তো কোয়া নথি গল সো মানো বহুত আছে জানি গেছে না আসলে সো হয়েছে ট্রেডিশনেল ওয়ার্কৰ যদি ভিডিও দিব পাৰো তেতিয়া দিম সো গাইস এনাস বা মৰণি হয় আজি লগ পালে বহুত দিনৰ মূৰত লগ পালো মানে আজি সো এতিয়া শ্ব হৈ আছে আৰু যদি ট্ৰেডিশনেল ৱাৰ্ক হয় সো গাইজ যদিও ট্ৰেডিশনেল ৰাউণ্ড ৱাৰ্ক দিব পাৰো তেতিয়া দিম আৰু যদি নোৱাৰো ফটো চাব সো সেয়াই আৰু চাই থাকো যদি আজি উইনাৰ পাই যাওঁ তো মোৰ ফালৰ পৰা এটা ইউটিউবৰ ফালৰ পৰা মই ইউটিউবৰ ছাবস্ক্ৰাইবাৰখিনি এটা কি হ'ব থাকিব সো গাইজ ৰেডি হৈছোঁ আৰু এতিয়া শ্ব আছে আমাৰ সো গতিকে আজি ফৰ্মেল ড্ৰেছতে আৰু এনেকুৱা লাগিছে ভিডিঅ' পাৰিলে দিম নহ'লে ফটোকে চাব লখিমপুৰ গৈ আছো সো চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক বাকী আৰু মানে গৈ লগ পাই আছো আৰু এতিয়া মিছসকলৰ মানে কোনে কি পাব সেইটো হ'ব আৰু ত্ৰিশ তাৰিখে গ্ৰুমিং আছে যোৰহাটত আৰু ত্ৰিশ তাৰিখে শ্ব আছে ত্ৰিশ তাৰিখেতো যাম
চ' 30 তাৰিখৰ ব্লগো আপোনালোকে পাই যাব চাবলৈ। বাকী আৰু তাত ভালেই লাগিলে কৰি, চ' বহুতে ভাল লাগিলে। চ' তাত কি পালোঁ কোৱা নাই নহয়। চ' গাইজ তাত পালোঁ এইফালে ফাৰ্ষ্ট ৰানাৰ্ছ আপ আৰু বেষ্ট পাৰ্চনেলিটি। চ' উইনাৰটো নোৱাৰিলোঁ পাব, ক'ৰবাত ক'ৰবাত অলপ অলপ ভুল আছিলে। আৰু ট্ৰফিটো দেখাইছোঁ ৰ'ব, অ'কে মেন, এয়া এইটো ট্ৰফিটো। চ'